জি এম চি এইচৰ অধ্যক্ষ ডাঃ অচ্যুৎ বৈশ্যৰ সংবাদমেল সম্বোধন সংবাদমেলত অংশগ্ৰহণ জি এম চি এইচৰ অধীক্ষক ডাঃ অভিজিত শৰ্মাৰো পোনপ্ৰথমবাৰৰ বাবে জি এম চি এইচত সম্পন্ন হ'ল আই ভি এফ পদ্ধতি জি এম চি এইচত আই ভি এফ পদ্ধতিৰে জন্ম হ'ল কন্যা সন্তান এতিয়াৰে পৰা সুকলমে জি এম চি এইচত সম্পন্ন হ'ব আই ভি এফ পদ্ধতি এই আই ভি এফ পদ্ধতিত খৰচ হ'ব সত্তৰ হাজাৰ টকা জি এম চি এইচত সংস্থাপন কৰা হৈছে উত্তৰ পূবৰ প্ৰথমটো আই ভি এফ চেণ্টাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত আমি দুহেজাৰ বাইছ চনৰ পৰা আমি যিটো ইনফাৰ্টিলিটি ক্লিনিক আৰম্ভ কৰিছিলোঁ সেই ইনফাৰ্টিল ক্লিনিক আৰম্ভ কৰি আমি আই ভি এফৰ কাৰণে যোজা কৰিছিলোঁ আৰু যোৱাকালি আমাৰ সাতাইছ মাৰ্চ তাৰিখে আমাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত আমাৰ আই ভি এফৰ পৰা প্ৰথম বেবী আমাৰ চিজেৰে জৰিয়তে আমাৰ জন্মগ্ৰহণ কৰে গতিকে আমি আমাৰ এটা আমাৰ আমাৰ কলেজৰ কাৰণেই নহয় বিশেষকৈ আমাৰ চৰকাৰী ক্ষেত্ৰখনৰ কাৰণে আমাৰ যি কেইবাখনো প্ৰাইভেট চিকিৎসালয় আছিল আগতে কিন্তু চৰকাৰী চিকিৎসালয়ৰ ক্ষেত্ৰত আমি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত যিটো প্ৰয়াস কৰিছিলোঁ সেই প্ৰয়াস আমাৰ ফলৱতী হ'ল যোৱাকালি আমি প্ৰথম আই ভি এফৰ কেছ আমি চিজেৰিয়ান কৰি আমাৰ এগৰাকী ছোৱালী জন্ম হৈছে টু পইণ্ট ছিক্স কে জি বৰ্তমানে আমাৰ যি মই এইখনে কৈছোঁ যে আপোনালোকেও জানে যে ইনফাৰটিক যিটো ট্ৰিটমেণ্ট এইটো খুব বয়বহুল বয়বহুল কেইবাখনো ব্যক্তিগত চিকিৎসালয় আছে আপোনালোকৰ পৰিয়ালৰ লোকৰ পৰা গম পাব যে এইটো কেইবালাখো খৰচ হয় ৰাইজৰ ক্ষেত্ৰত আমি প্ৰায় সত্তৰ হাজাৰ খৰচত আমি ইয়াক সুকলমে কৰাৰ কাৰণে আমি সফল হৈছোঁ গতিকে সেইকাৰণে কৈছোঁ ৰাইজ আগবাঢ়ি আহক আৰু আপোনালোকৰ যি সম্বন্ধীয় ওচৰ চুবুৰীয়া যাৰে এনেকুৱা ইনফাৰ্টিলিটিৰ প্ৰব্লেমত আছে মানুহ আমাৰ আমাৰ গুৱাহাটী চিকিৎসালয়লৈ আহিবলৈ দিয়ক আমাৰ সপ্তাহত তিনিদিন অ' পি ডি হয় বুধ শুক্ৰ সোম আমাৰ অ' পি ডি হয় আৰু এতিয়ালৈকে আমাৰ প্ৰায় পাঁচটা আই ভি এফ ফলৱতী হৈছে প্ৰেগনেঞ্চি চলি আছে আৰু প্ৰথমটো আমি সুকলমে যোৱাকালি